Hey guys! Welcome back to my channel. My name is Kristi and aji ami gaot asu mane amar aji Narayan puja ase to hi karone ami mane alaman phul tulo ki tuli asu to eya hoy mon ba ekta tel ke sim paise aro eya hoy mon photo dada eya hoy mon dada to balak tulu balak etia ami tulokhi tulilu ani etia phul tulu বাকি আলমান ঘরে ঘরে যাই পেলে লই আছো আৰু ফুলবোৰ এতিয়া ইয়াতে আমি তুলিলো এয়া গাইছ আমাৰ আছিলে পুখুৰী মানে সেইটো কিন্তু বানপানী হোৱাৰ কাৰণে গাঁও তেতিয়া চব পানী পানী হৈ গৈছে মই পানী পানী হৈ গৈ বহুত লাজ কৰে বোলে লাজুকি লতা টাইপ আৰু এনেকুৱাকে চুই দিলে মানে এনেকুৱা হৈ যায় আৰু লাজ নকৰিবা ভাইটি দাদা এনে ভাইটি নহয় আংকুল এনে এই ৰঙা ৰঙা ফুল পালো ইয়াতে কিবাকে আনিম আৰু এয়া ইফালে অপৰাজিতা আছে এই নীলা নীলা কেইটা আছেনে এই হালধীয়া ফুল কেইটামান আছে এইকেইটা লৈ লওঁ নেকি হয়নে ভালকে এইটো দেখোন আগতে আমি কি কৰোঁ মানে এই যোৱা বছৰ আৰু এনেকুৱাকে আমি ফুৰিব আহোঁ এনেকুৱাকে মানে আবেলি হ'লে দুইটাই একদম অকলে অকলে এইখিনিত ঘূৰি থাকোঁ দিন আমি শাওণৰ মাহ আছিলে আমি গাঁৱত আছিলোঁ বহুত দিনৰ কাৰণে তেতিয়া আমি সাপো দেখিছিলোঁ আমি ঘৰ আহি পালোঁ এয়া চাওক কি ধুনীয়া দেখাইছে চাওকচোন আপুনি একদম এই মানে আধা পাপাই গুৱাহাটীৰ পৰাও আনিছে কিন্তু বেছিকৈ আমি এইখিনি ইয়াৰ পৰাই মানে তুলিলোঁ আৰু আইটি হাই আইটি হাই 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 হেল্ল' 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 আৰু গাইছ আমি এটা কাম কৰিছোঁ নকব কিন্তু কাক আমি আমি কি কৰিছোঁ মানে এঘৰ মানুহৰ পৰা অলপমান দুটামান চুৰ কৰিও আনিছোঁ আৰু এয়া ফল মূল এয়া তামোল পাণ তো গাইজ এতিয়া আমি গাখীৰ আনিবলৈ গৈ আছোঁ হাই তোমাকে কৈছোঁ গাখীৰ লাগে আমি গাখীৰ লৈ আহি পালোঁ ঘৰত এতিয়া আমি ৰেষ্ট লৈছোঁ অলপমান এতিয়া আমাৰ কাম বন একো নাই একদম বৰিং লাগি আছে মই কৈ আছোঁ কিবা খেলোঁ কিন্তু একো আমি গেমৰ আইডিয়া বিচাৰিয়ে পোৱা নাই একদমেই পোৱা নাই বৰিং লাগি আছে আমাৰ হয়নে গাইছ এতিয়া আমি আইচক্ৰীম খাব যাই আছোঁ মোৰ লগত আছে আইচক্ৰীম এই মোৰ লগত আছে 30 টকা মোৰ লগত আছে 20 টকা কিবা ভগাই খাম আৰু এনেকুৱাকে আহি আছে Thank you.
And guys, yete mor maju bottar jon bhog banai asile. কেইটা বাজিছে মানে আবেলি হৈছে আৰু এতিয়া আমাৰ নারায়ণ পূজা ষ্টাৰ্ট হৈছে এন গাইজ ইয়াতে পাপাহঁতে দণ্ডবাদ দি আছে কেনেকুৱা লাগিল আপোনালোকৰ এই ব্লগটো প্লিজ মোক কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে তেতিয়াহ'লে আপোনালোকে এই ব্লগটো লাইক কৰি দিব আৰু মোৰ চেনেলত নিউ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাৰণ কৈছে আৰু 10 ছাবস্ক্ৰাইবাৰ্ছ আছে 400 ছাবস্ক্ৰাইবাৰ্ছ হ'বলৈ আৰু কিবা মানে এই ব্লগটো কেনেকুৱা লাগিল সেইটো আপোনালোকে কমেণ্টতো মোক জনাব পাৰিব তো মই লগ পাম আপোনালোকক নেক্সট ভিডিঅ' টিল দেন টেক কেয়াৰ এণ্ড বাই